আৰু লুচি বনালে যদি এনেদৰে ফুলে বিৰাট ভাল লাগে তেতিয়া নহলে ইয়াতে মই দি দিছো অকনমান পিয়াজ ওপৰত আৰু এইফালে আমাৰ ৰাইজ খাবলৈ বহিছে হেল্ল এভৰিৱান গুড মৰ্নিং আপোনালোক সকলোকে মোৰ চেনেলৰ নতুন এটা ব্লগলৈ স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে কুশলে আছে আৰু আজি ৰাতিপুৱা বতৰটো ভাল বৰষুণো ইমান বেছি গৰম নাই আৰু আজি ৰাতিপুৱা সময়ো পাইছো মনো গৈছে সেইকাৰণে ভাবিছো আজি ব্ৰেকফাষ্টটো অকনমান ভালদৰে বনাও আৰু এইকেইদিন একদম ইজি প্ৰসেছত ব্ৰেকফাষ্ট চলি আছে আৰু সেইকাৰণে আজি ভাবিলো ভালদৰে কিবা এটা বনাও আৰু লগতে আপোনালোককো দেখুৱাও তেতিয়াহলে বলক পাকঘৰলৈ যাওঁ আৰু আপোনালোকে ৰাতিটো তিয়াই ৰাখিছিলো আৰু এতিয়া ডাইৰেক্ট বনাম আগতে মই বইল কৰি নলওঁ চলে আৰু এইফালে পিয়াজ নহৰু আৰু আদাৰ পেষ্ট আৰু লগতে লৈছো ইয়া বিলাহীৰ পেষ্ট বনাই ৰাখিছিলো ইয়াৰে কিউব দিম বিলাহীৰ পেষ্ট আৰু ইয়া লৈছো মছলাৰ ভিতৰত এয়া হৈছে লং ইলাচি দালচেনি আৰু জাবিত্ৰী লৈছো অকনমান গোটা জিৰা জিৰা গুৰি ধনিয়া গুৰি কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু ইয়া হৈছে চলে মছলা তেল এতিয়া বনাবলৈ ষ্টাৰ্ট কৰো প্ৰথমে মই ইয়া দিছো গোটা জিৰাখিনি দিয়াৰ পিছতে আদা নহৰুৰ পেষ্ট আৰু একেলগে লং ইলাচি দালচেনিও দি দিছো আৰু ইয়া আদা নহৰু আৰু পিয়াজৰ পেষ্ট ইয়া বিলাহীৰ পেষ্ট বনাই ৰাখিছিলো বিলাহীৰ কিউব কেইটা দিছো আৰু পিয়াজখিনি অকনমান ভাজ খোৱাৰ লগে লগে ইয়া দিছো বিলাহীৰ পেষ্ট অলৰেডি মই বনাই ৰাখিছিলো আইচ কিউবত দি দিছো তাৰে কেইটামান 4টামান দি দিছো ভালদৰে ভাজি লৈছো এতিয়া গুটেখিনি দি দিছো এতিয়া মছলাখিনি মছলাখিনিত অকনমান নিমখ দি দিছো আৰু এইখিনিত ভিডিওটো কৰাৰ টাইমত পোহৰটো অকনমান কম আছিলে আৰু আপোনালোকে যেন তাৰ কাৰণে বেয়া নাপায় আৰু ভালদৰে এতিয়া গুটেখিনি ভাজি লম ইয়াৰ পৰা তেল ওলোৱালৈকে প্ৰায় তেল এৰিলে এয়া আৰু এতিয়া দিছো চলে আৰু এতিয়া আগদিনা তিয়াই ৰখা চলেখিনি দি দিছো আৰু মই বইল কৰা নাই অকল ভিজাহে ৰাখিছিলো ডাইৰেক্ট বনাইছো বইল নকৰাকেও ডাইৰেক্ট এনেদৰে বনাব পাৰি আৰু খাবলৈ খুবেই ভাল হয় আৰু আপোনালোকে চাব আজি মই কেনেদৰে বনাও আৰু মছলাৰ সৈতে ধুনীয়াকৈ ভাজ খাইছে চলেখিনি এতিয়া এইখিনি সময়তে ইয়াতে পানী দিম আৰু ইয়াতে এতিয়া দিছো 1.5 কাপ জোখৰ পানী আৰু আপোনালোকে পানী নিজৰ হিচাপত দিব যিমানটো গ্ৰেভি বিচাৰে পানী মেচিন আৰু লগতে দিছো সোৱাদ অনুসৰি নিমখ আৰু লগতে দিছো অকনমান গৰম মছলা 2টা কেঁচা জলকীয়া দিছো এতিয়া ঢাকনখন লগাই দিম ঢাকনখন লগাই গেছটো মিডিয়াম ফ্লেমত ৰাখি দিছো আৰু 5টামান চিটি আহিলে অফ কৰি দিম আৰু 6টামান চিটি দিলো দিয়াৰ পাছত এয়া আৰু এতিয়া অকনমান পিটিকি চাইছো খুব ধুনীয়াকৈ সিজি গৈছে আমাৰ চলে ৰেডি এতিয়া লুচিৰ লগত খাবলৈ দিম আৰু এইফালে মই বনাই আছো লুচি এইফালে চলে ৰেডি হৈ গ'ল এয়া লুচি বনাই আছো এতিয়া লুচি ভাজি লওঁ পুৰা ফুলিছে লুচি আৰু লুচি বনালে যদি এনেদৰে ফুলে বিৰাট ভাল লাগে তেতিয়া নহলে এয়া আমাৰ লুচিও ৰেডি আৰু এয়া গৰম গৰম লুচি ৰেডি ইহঁতক এতিয়া খাবলৈ দিও চলেৰ লগত আৰু আপোনালোকেও বনাই খাব আৰু এয়া আমাৰ গৰম গৰম চলে ৰেডি আৰু এতিয়া ইয়াতে মই দি দিছো অকনমান পিয়াজ Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide.
ইহঁতক এতিয়া খাবলৈ দিওঁ ধুনু আৰু জিয়া জিয়া আহি যা হেল্ল' এভৰিৱান এতিয়া পাকঘৰলৈ আহিছো আৰু মই ভাতৰ যোগাৰ কৰিবলৈ লৈছো আৰু আজি অহা কথা আছে মাহত ভতিজাটোৰ সৈতে এতিয়া মাহতৰ কাৰণেও ভাত ৰেডি কৰিছো আৰু কি বনাইছো মই আপোনালোকক দেখুৱাইছো ৰব অলপ পনীৰ কেপচিকাম আৰু পিয়াজ কাটি থৈছো ইয়াত ড্ৰাই ফ্ৰাই কৰিম আৰু এইফালে হৈছে জিকা আলু আৰু বিলাহী মাছৰ লগত মাছৰ টেঙা বনাম যেহেতু খুব গৰম পৰিছে সেইকাৰণে মাছৰ টেঙা বনাম এয়া আৰু এইফালে দাংবডি আৰু আলু কাটি থৈছো ফালে সেইদিনা এজনে দিছিলে এয়া হৈছে বীজ জলকীয়া এইখিনি ধুই মেলি এতিয়া ৰ'দত দি থম চাও কি আচাৰ বনাব পাৰো আৰু লগতে আছে এয়া জিলাপি আৰু ৰসগোল্লা আপোনালোকৰ জিলাপি খাই বাৰু কোনে ভাল পায় কমেন্টত জনাবচোন মই খুব ভাল পাওঁ জিলাপি খাই আৰু জিয়ায়ো ভাল পায় আমাৰ এইকিটা মাছ অকনমান এইকিটা হৈছে পাভ মাছ আৰু লগতে কিবা বিধ মাছ আছে মিক্সিং এইখিনি ফ্ৰাই কৰিম আৰু তেতিয়াহলে জলদি বনাই লওঁ বিৰাট গৰম পৰিছে পাকঘৰত বিৰাটেই গৰম গেছটো যেহেতু জ্বলি থাকে সেইকাৰণে পটাপট বনাই লওঁ ৰেচিপিবোৰ আপোনালোকৰ লগত তেনেকে A to Z শ্বেয়াৰ নকৰো অকনমান দেখুৱাম বাৰু এনে তেতিয়াহলে বনাই লওঁ আপোনালোকক লগ পাই আছো মাছ ফ্ৰাই হৈ আছে কৰিবলৈ বাকি আছে আৰু এইফালে বনাই আছো আদৰণি জনাইছো আহা তো ছাতি দিলে লালি হা গড়ু আহিলা কালো মজা আছে নমন ছাতি লৈ কি দুইটাতে ছাতি লৈ আহিছে যে কেলে আৰু মাহত আহোঁতে অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ তাৰে কিছুমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু কেইটামান ক্লিপ ডিলিট হৈ গ'ল আইচক্ৰীম কেইটকা ল'লে মজা নে খাবলৈ আহিছে হা জীয়াই প্ৰথম খাইছে নি মুখে চুখে লগাই এয়া পনীৰখিনি ফ্ৰাই কৰি লৈছোঁ আগতে কৰ্ণফ্লোৰ দুচামুচ ইয়াতে গুলি লৈছোঁ এতিয়া ইয়াতে দি দিছোঁ আৰু অলৰেডি মই চয়া চচ আৰু টমেট' চচ অকণ দিলোঁ আৰু এতিয়া ঢাকনখন লগাই দিছোঁ আৰু আমাৰ ইয়াত পনীৰ সিজি আছে পনীৰ ৰেডি আৰু এইফালে আমাৰ ৰাইজ খাবলৈ বহিছে নমন ভালকে খাবা দেই যাওঁগে আৰু আৰু লাষ্টত কেইকপিমান ফটো এড কৰি দিছোঁ Started as a whisper, message from a new world I'd never known. Something about it felt like it'd been waiting my whole life. Is this home? I can hear each sound calling my name and I feel angels. আৰু আজিৰ ব্লগটো ইমানতে সামৰিছো আপোনালোকে চাই কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল লাগিলে তেতিয়াহলে এটা লাইক কৰি দিব আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ আহিব লগা সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে আজিলে বাই বাই